हेलो फ्रेंड्स, आशा करूँ सको भाले आसे। मोर चेनेल आपनालोक सकलोके स्वागतम जनाइछो। आरो आजि आपनालोकलै लै आहिछो एटा नतुन रेसिपि, पटल बटा। पटलर एटा चटनी अति सहज कम समयर भितरते बनाब पारिब। आरो मय चारिटा पटल लैछो, तार बाकलिखिनि गुछाय भालदरे धुइ सरु सरुके कुटि लैछो। आरो पटलखिनि आपनालोके जिमान लब तार परिमाण बहुत कम परिमाणर नहरु लागे, हेतु कारणे मय 3 फुटा नहरु लैछो। आरो केसा जलकिया लैछो 3टा, आपनालोके যিমানটো জ্বলা খায় তাৰ হিচাপত ল'ব। আৰু এতিয়া আমাক মিক্সিৰ বাটি এটা লাগিব, আৰু ইয়াতে আমি পটলখিনি দি ল'ম। মানে পটলখিনি আমি পেষ্ট বনাই ল'ব লাগিব। আমি পটলখিনি যিহেতুকে পিছত কম হৈ যাব, সেইটো কাৰণে পটলৰ পৰিমাণটো অকণমান বেছিকৈ ল'ব। এতিয়া এইখিনি মই অকণমান কম দিছোঁ, কমকৈ দি এইখিনি প্ৰথমতে পেষ্ট বনাই ল'ম, তাৰপিছত বাকীখিনি দি দিম। আৰু এয়া আমাৰ পেষ্ট বনোৱা হৈ গৈছে। এতিয়া আমি বাকী থকা পটলখিনিও ইয়াতে দি ল'ম। আপোনালোকে ইচ্ছা কৰিলে নিমখ এনেকৈ পেষ্ট বনাওঁতে দি ল'ব পাৰে, আৰু নহ'লে পিছত দিলেও হ'ব। আৰু এতিয়া পটলখিনি পেষ্ট বনোৱা হোৱাৰ পিছত, মানে মিক্সিত পিচাৰ পিছত, ইয়াত দেখিছেনে মিহিকৈ পেষ্ট বনাব, যাতে ভাজিবলৈ আমাৰ সুবিধা হয় আৰু গোটা নাথাকে তালৈ মন কৰিব। আৰু এতিয়া মই পেন এখন লৈছোঁ, আৰু ইয়াতে দি দিম মিঠাতেল। মিঠাতেলৰ পৰিমাণটো অকণমান বেছিকৈ লাগিব, যিহেতুকে পটলখিনি অকণ বেছিকৈ হ'লে মিঠাতেল খাবলৈ ভাল হ'ব। আৰু সেইটো কাৰণে মই 5 চামুচমানৰ জোখাৰে মিঠাতেল দিছোঁ। আপোনালোকে পটলৰ পৰিমাণটো যিমান হয় তাৰ জোখাৰে মিঠাতেল এড কৰিব, আৰু মিঠাতেলেই দিব, মিঠাতেল দিলে খাবলৈ ভাল হয়। আৰু এতিয়া আমি মিঠাতেলখিনি অকণমান গৰম হ'বলৈ দিম। আৰু এয়া আমাৰ মিঠাতেলখিনি গৰম হৈ গৈছে। গৰম হোৱাৰ পিছত আমি ইয়াতে দি দিম কালজিৰা। কালজিৰা মই 1 চামুচমানৰ পৰিমাণৰ ইউজ কৰিছোঁ, কালজিৰা অকণমান সৰহকৈ হ'লে ভাল হয়। আৰু এতিয়া কালজিৰাখিনি অকণমান ফুটিবলৈ দিম। কালজিৰাখিনি অকণমান ফুটাৰ পিছত এয়া মই পেষ্টখিনি যিখিনি বনাই ৰাখিছিলোঁ সেইখিনি দি দিম। মই কম কম পৰিমাণৰ দি দিম, তাৰপিছতে গোটেইখিনি মিঠাতেলৰ লগত মিলাই ল'ম। আৰু এতিয়া এইখিনি মিলি গৈছে, আৰু যিখিনি বাকী আছে সেইখিনিও দি দিম। আৰু এনেধৰণে আপোনালোকৰ মিঠাতেলখিনি এতিয়া বেছি লাগিব, কিন্তু পিছত যেতিয়া মানে হৈ যাব গোটেই মিঠাতেলখিনিৰ লগত মিলি যাব পটলখিনি, আৰু ধুনীয়াকৈ হৈ যাব। আৰু এতিয়া আমি লৰাই লৰাই ভাজি থাকিম। গেছটো মিডিয়ামটো হাই কৰি ৰাখিব, আপোনালোকৰ যিমান যেনেকৈ সুবিধা হয় তেনেকৈ ৰাখিব, আৰু এনেধৰণে লৰাই লৰাই ভাজি থাকিব। আৰু এতিয়া আপোনালোকে পটলৰ পৰিমাণটো বহুত দেখিছে, কিন্তু পিছলৈ কমি যাব এইখিনি, সেইটো কাৰণে মই সৰহকৈ দিছোঁ অকণমান। আৰু এতিয়া মই 5 মিনিট নহ'লে পুৰাপুৰি 3-4 মিনিটমান ভজাৰ পিছত ইয়াতে নিমখ এড কৰি দিছোঁ, যিহেতুকে মই পেষ্ট বনাওঁতে নিমখ দিয়া নাই। আপোনালোকে যদি পেষ্ট বনাওঁতে দিয়ে চাই ল'ব, আৰু পৰিমাণটো কমিলে দি ল'ব। আৰু এতিয়া লৰাই লৰাই এইখিনি ভাজি থাকিম। ইয়াৰ আধা হৈ যাব আমাৰ যিমানখিনি পৰিমাণৰ আছে পটল। এনেকৈ লৰাই লৰাই ভাজি থাকিব। আৰু এয়া দেখিছেনে কমি গ'ল, আধা হৈ গ'ল। এতিয়া আৰু আমি অকণমান টাইম ভাজিম, যেতিয়ালৈকে তেলখিনি বিৰিঙি নাহে পটলখিনিৰ পৰা তেতিয়ালৈকে ভাজিলেই হ'ব। আৰু এয়া আমাৰ প্ৰায়ে হৈ গৈছে, তেলখিনিও বিৰিঙি আহিছে আৰু কালাৰটো অকণমান ডাৰ্ক হৈ গৈছে। এতিয়া আমি বাটি এটালৈ কাঢ়ি ল'ম এইখিনি, আৰু কঢ়াৰ আগতে নিমখ চেক কৰি ল'ব আপোনালোকে, আৰু দৰকাৰ হ'লে দি ল'ব। এই আমাৰ বাটি এটালৈ আমি কাঢ়ি ল'লোঁ, আৰু খাবলৈ বহুত বেছি টেষ্টি হয় এইটো চাটনি। আপোনালোকে পটল বটা বুলিও ক'ব পাৰে, আৰু এবাৰ বনাই খাই চাব। ভাত ৰুটি সকলোৰে লগত খাব পাৰিব, গৰম ভাতৰ লগত অকলেই খাব পাৰিব এইটো চাটনিৰে। খাবলৈ বহুত বেছি টেষ্টি হয়, খাই চাব। ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু লগতে মোৰ চেনেলত যদি নতুন হয় ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, চাইতে থকা বেল আইকনটো ক্লিক কৰি অল কৰিবলৈ নাপাহৰিব, আৰু লগতে শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম নতুন আৰু টেষ্টি ৰেচিপিৰ সৈতে। বাই বাই।